জানাইছোঁ মোৰ এই নতুন ভিডিঅ'লৈ। মাঘৰ বিহু সকলোলৈকে শুভেচ্ছা থাকিল। আজি উৰুকা নিশা। উৰুকা আমি আমাৰ ওচৰৰ কেইঘৰমান লগ হৈ পিনি ভোজ এসাঁজ খাম বুলি ভাবিছোঁ আমাৰ পথাৰখনতে। তাৰে কিছুমান মুহূৰ্ত মই আপোনালোকৰ লগত দেখাবলৈ চেষ্টা কৰিম, হয়তো আপোনালোকে ভাল পাব বুলি আশা থাকিল। আৰু আপোনালোকে দেখিব পাৰিছে জেঠুহেঁতে আৰু দাদাহেঁতে পেণ্ডেলবোৰ তৰি আছে, বৰ্তাহেঁতে কাঠ চাঠ তেনেকুৱাবোৰ আনিছে। দেখিব পাৰিছে বতৰটো একেবাৰে বেয়া, তথাপিতো আমি বুজি পাইছোঁ কামটো ওলাইছে যেতিয়া কি হয় তাত চাওঁ বাৰু। বতৰটো বৰ ভাল নহয়, বহুতখিনি দিনৰ অৱস্থাতে আছে। মই ইতিমধ্যে যাবলৈ ওলাইছোঁ, আমাৰ য'ত খানা খাইছে তালৈকে যাবলৈ ওলাইছোঁ, আপোনালোকে দেখাবলৈ চেষ্টা কৰিম সকলোখিনি। আৰু এয়া আপোনালোকে দেখিব পাৰিছে আমাৰ যা যোগাৰবোৰ ইতিমধ্যে হৈছে, কাৰণ সৰু ল'ৰা ছোৱালীবোৰ আছে যে সেইকাৰণে আমাৰ খানাটো অলপ সোনকালে হৈছে। আপোনালোকে দেখিবলৈ পাইছে আমাৰ ৰিমজিম বৌ আৰু ইয়াৰ মুণ্ডাহঁতৰ বৌয়ে পাচলি চাচলি কাটিলে। মই আহিছোঁ ইতিমধ্যে এইমাত্ৰ। মানুহবোৰ নাইকিয়া হ'লো এইকণ। এতিয়া মাংসৰ কাৰণে কেৰাহীবোৰ উঠোৱা হৈছে, লগতে কাষতে এতিয়া মাছো ভাজিব বহুতে। জেঠুৱে মাংসটো বনালে আৰু এয়া পিঁয়াজ চিয়াজ এইবোৰ যোগাৰ কৰা হৈছে, আপুনি দেখিবলৈ পাৰিছে বৰালি মাছ। গাহৰি এয়া আপোনালোকে দেখিব পাৰিছে গাহৰি ষ্টিকত দিয়া হৈছে খাবৰ বাবে। আমি অকল ল'ৰা ছোৱালীকেইটা গাহৰি ষ্টিকত দিয়া নকৰোঁ। এইটো আমাৰ ৰাতিপুৱাৰ বাবে মেজিটো বনোৱা হৈছে সমূহীয়াভাৱে সকলোৱে হৈ। তল তলকণ বস্তাও বনালে বাৰু, খাবলৈ ভালেই হৈছিলে। মই বিশেষকৈ মাংসটোহে খালোঁ বাৰু, মাছটো ইমানকৈ খোৱা নাই মই, ফ্ৰাই মাছে খাওঁ কিন্তু মই। আপোনালোকে দেখিব পাৰিছে আমাৰ মাংস ইতিমধ্যে হৈ গৈছে আৰু এফালে গ্ৰাইণ্ডিং কৰি থৈছে আৰু মাছৰ আঞ্জাকণ হৈ গ'ল, বতৰ বনাই আছে বাৰু। আৰু এয়া মই জোলনা চলি আছো, মুখখনটো ধৰিবই পৰা নাছিলে কাৰণ ইমানে আন্ধাৰ। বোৰ সকলোৰে বাবে পাৰিলোঁ, আমি সৰুখিনি আঁঠুৰি খাই লৈছোঁ, তাৰপাছত সৰুখিনিৰ লগতে বতাহটো খালোঁ বাৰু, তাৰপিছত মাৰ খাইছে লগতে যথেহঁতে পাছত খাইছে বাৰু। আৰু মই এতিয়া খাবলৈ বহিছোঁ, আপোনালোকে দেখিব পাৰিছে চববোৰ বহিলেই, দাদাক আছে যে তাৰ ভাইটিহঁতো আছে লগতে। এয়া মোৰ খাদ্য আপোনালোকে দেখিব পাৰিছে, বহুত বিভেদ হ'ল বাৰু, খাই খাই মৰিলে গ'লগৈ পাছত। মই এতিয়া জোৰনা জুলি আছোঁ, ইতিমধ্যে আমাৰ খোৱা বোৱা হৈ গ'ল, মাহঁতে জোখাই আছে আৰু মই এতিয়া জোৰনা জুলি আছোঁ।
ৰ ৰাতিপুৱা সোনকালে উঠিলো গাপা ধুই মেলি গছত বনাই প্ৰাৰ্থনা কৰি পুকুৰ ল'লোঁ আৰু এতিয়া আমি যেতিয়া ৰাতি গোচ খাইছিলোঁ তাত আমি মেজিকালৈ যাম আৰু দেখাইছোঁ মেজিটো আছে ভোগালী বিহুৰ সকলোলৈকে শুভেচ্ছা থাকিল এয়া আমাৰ মেজিটো বেছি ডাঙৰ নহয় বাৰু সৰুৱে আৰু এয়া জেঠুৱে সেয়া কৰি পিনি জুই দিছে আপোনালোকে দেখিব পাৰিছে আৰু এইটো আমাৰ কালি খোৱাৰ পেণ্ডেলটো গৰুকেইটাই জুই শেষ লৈছে কালি অঙঠা আছে আৰু মেজিটোত এনেকৈ সেৱা কৰা হয় সেৱা কৰি পিনি প্ৰসাদ দেখাৰ পৰা ইয়াত আপোনালোকে দেখিব পাৰিছে সেৱা কৰিছে সেৱা কৰি আমি প্ৰসাদ খালোঁ প্ৰসাদ খালোঁ প্ৰসাদ খোৱাৰ পাছত আমি লগতে চাহো খালোঁ কাঠালো বেয়ালো এইবোৰো খালোঁ আৰু শেষত ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব